মানে গাখী এতিয়া ৰাতিপুৱা বাইদেউ আহি গ'লোঁ আৰু আজি অকণমান কাম ল'ব বুলি ভাবিলোঁ বহুত দিন কাম লগা নাই এনেকৈ আৰু আৰু আমি চাউণ্ড নোৱাৰিছিলোঁ জাতিলা চাউলবোৰ আৰু যিখিনি আমাৰ পৰণি ভেটি আছে আৰু ভেটিবোৰ আমি ইয়াত দেখিছে আপোনালোকে এতিয়া আকৌ আমি এনেকৈ নতুনকৈ মাটি তুলি দিছোঁ এনেকৈ ভেটিবোৰ তুলি তুলি মাটি অলপ ওখ কৰি দিছোঁ যিহেতুকে এতিয়া আমাৰ এই জাতিলাও গছবোৰ মৰাৰ লগে লগে আকৌ বাৰিষালে আমি বস্তু লগাব লাগিব আৰু সেইবাবে আমি এনেকৈ ভেটিবোৰ ওখকৈ তুলি লৈছোঁ যাতে বাৰিষা ছিজনত এইটোৱে ভেঁটি গুৰিবোৰত মানে পানী জাম নহয় আৰু সেইবাবে অলপ ভেঁটিটো ওখ কৰি ল'বলগীয়া হয় এতিয়াৰ পৰা অলপ অলপকৈ কাম লাগি আছোঁ যিহেতুকে এতিয়া আমাৰ আৰু কেইমাহমান পিছত গোটেই আমাৰ যিবোৰ পোৱালি ছিজনত লগোৱা চব্জি আৰু শাক পাচলি সেইবোৰ আমাৰ শেষ হ'ব শেষ হোৱাৰ লগে লগে আকৌ নতুনকৈ প্ৰতিটো বস্তুৱে লগাব লাগিব সেইকাৰণে সেইটো টাইমত মানুহ নাপালে অকণমান অসুবিধা হয় অকণমান আগতীয়াকৈ বা আমি ভেটিবোৰ এতিয়া তুলি আছোঁ তেতিয়া অলপ কামবোৰ পাতল হ'ব যিহেতুকে তেতিয়া অকলে অকলে হ'লেও কামখন লাগি থাকিব পৰা হ'ব সেইকাৰণে আৰু যিখিনি সুবিধা হয় সেইখিনি এতিয়া আমি কৰি লৈছোঁ বাৰিষা ছিজনলৈ খেতি কৰিবলৈ এতিয়া এইখন এনেকৈ ভেঁটি তুলি আছোঁ আৰু আমি ন দহটামান এনেকৈ ইয়াত ভেটি এতিয়া তুলিছোঁ হ'ল তোলা বাকী আছে আমাৰ এনেকৈ তুলিবলৈ ইয়াত কমেও আমাৰ পঞ্চাছ খুলিমান আছে ভেটি এনেকৈ তুলিব লাগিব ওখ ওখকৈ ঢীপ তুলি মেলি আকৌ গুটি ৰুবলগীয়া হয় এইবোৰ আমাৰ যিবোৰ পলণি ধুই বাছিলে সেইখন চব আকৌ ওখ কৰি লৈছোঁ তাৰপিছত যেতিয়া জাতিলাওখিনি মৰিবলৈ হ'ব মানে আৰু কেইদিনমান থ'ম তাৰপিছত কাটি মেলি আকৌ নতুনকৈ বস্তু ইয়াতে আমি লগাব লাগে যিহেতুকে মাটি কম আছে আৰু ইমান কম মাটিত ধৰ ইটোৰ পৰা সিটো মৰিলে বস্তু বদলি কৰি লগাই থাকিবলগীয়া হয় পোন্ধৰ বিছ বিঘা ত্ৰিছ চল্লিছ বিঘা সেনেকুৱা মাটি থাকিলে এডোখৰ ঠাইৰ পৰা বেলেগ এডোখৰ ঠাইত আকৌ বেলেগ বস্তু লগাব পৰা হয় যিহেতুকে ইমান মাটি কম আছে আৰু ইমান মাটিত খেতি কৰা নহয় ধৰক পাঁচ বিঘামান মাটি হ'ব মই যিখিনি চব্জি খেতি কৰি আছোঁ আৰু প্ৰায় আপোনালোকে দেখিছে নহয় আমি এতিয়া মানে ভেটি এনেকৈ তুলি আজি দিনটো তিনি লাইন শেষ কৰিব হ'লেও যেন তেনে এতিয়া আঠমান বাজি গ'ল সময় এতিয়া ঘৰলৈ যাব লাগিব আৰু অলপ বেলেগ কাম আছে কৰি তুলি তেতিয়া এইখিনি এনেকৈ ভেটি তুলি মেলি এতিয়া ঠিক কৰি লৈছোঁ যিহেতুকে আমাৰ এতিয়া আকৌ বাৰিষা ছিজনৰ কাৰণে আমি ইয়াত জিকা খেতি কৰিব লাগিব আৰু সেইবাবে ধুমা ধুমা কাম লাগি আছোঁ এতিয়াৰ পৰা মানে ষ্টাৰ্টিং দি আছোঁ কাম যিহেতুকে একে সময়তে চব কাম যদি হৈ যায় তেতিয়া অকণ কৰিবলৈ অসুবিধা হৈ যায় যিহেতুকে মানুহ পালে বা একো নাই হৈ যাব কিন্তু মানুহ যদি কাম লাগিব লগোৱাবৰ কাৰণে নাপাওঁ তেতিয়া অকণ প্ৰব্লেম হয় সেইকাৰণে অকণমান আগতীয়াৰ পৰা আমি যোগাৰ কৰি থকা হৈছে বস্তু ভোণ লগাবলৈ কাৰণে কৈ ভোনদি আমি এনেকৈ নতুনকৈ ভেটি তুলি তুলি এতিয়া চব ৰেডি কৰি লৈছোঁ যাতে পিছত অকল কোৰ মাৰি আৰু গুটিকেইটা ৰুব পৰাও কৰি থৈ দিব লাগিব গতিকে এইখিনি আমাৰ শেষ হ'বলৈ শেষ হ'ব আৰু শেষ হোৱাৰ লগে লগে আকৌ আমি নতুনকৈ আজি জিকা চাপতি বেংগেলা মানে কিবা কিবি খেতি আকৌ এখন ঠাঙত কৰিব লাগিব সেয়াও এতিয়া ধুমাধুম কাম লাগি আছিলোঁ আৰু যিহেতু আজি আমি কি হ'লগৈ এনেকৈ তিনি লাইন শেষ কৰিব পাৰিলোঁ আৰু আমাৰ বাকী ফালে দুই তিনি লাইনমান আমাৰ থাকি গৈছে সেইখিনি অহাকালিলৈ আকৌ সেই সেইখিনি আকৌ এনেকৈ ভেঁটিখন তুলি যাব লাগিল সেইদিনা ইয়াত যিখিনি আমাৰ মাটি আছিলে তুলি মেলি থৈ গৈছিলোঁ আজি আকৌ আহিলোঁ তুলি থাকি গতিকে আমাৰ বাৰিষা ছিজনত ইয়াত আকৌ আমি জিকা খেতি কৰিব লাগিব সেইবাবে এতিয়াবা গোটেইবোৰ তুলি মেলি মাটিবোৰ নৰহি যি আছে যিবোৰ নাইকিয়া হ'ব সেইকাৰণে অকণমান আগতে আকৌ এবাৰ মাটিখন তুলি মাটিবোৰ ধুনীয়াকৈ বনাই ল'বলগীয়া হয় আৰু বাৰিষা ছিজনত আমি ইয়াত জিকা বা কেৰেলা নলা চকুৰে নহয় কিবা কিবি খেতি লগা মেলি ভাবিছোঁ এই চাউলখনত আৰু এতিয়া আমি কাম লাগি আছোঁ চাউলত লৈ ভেটিটো দেখি যাবলগীয়া এইবোৰ আমি এনেকৈ ভেঁটিটো তুলি তুলি দিছোঁ যাতে আমি একো তাত পুলি লগাই যাব পাৰোঁ নতুনকৈ আৰু ইয়াত আমাৰ বিকি থকা হৈছে বা জাতিলা চেটিলা কিবাকিবি এইখিনি যেতিয়া অলপ মৰিব মানে কাটি দিব লাগিব জাতিলাখন কাটি দিয়াৰ পিছত আকৌ আমি নতুনকৈ লগাম ইয়াত জিকা বা কেৰেলা কিবা বস্তু আকৌ লগাম এইখনত এতিয়া আমি ইয়াত জাতিলাও বিকি থকা হৈছে কাটি কাটি আৰু এতিয়া কাম লাগি আছোঁ ধুমাই ধুম ৰাতিপুৱাই ঘৰৰ পৰা আহি মেলি আৰু আঠটামান বজালৈকে লাগিম তাৰপিছত o I no segunda vez le digo, le digo.